আপোনাৰ নামটো? মোৰ নাম সুনীতি চিত্ৰা। ফুলপা ক'ত পাইছিলে আপুনি? নদী ৰাতি ৰাতি মানে আলি সেই ৰাতে কাষতে কিবা কৰিবলৈ যাওঁতে পাইছিলে নে? পানী আনিবলৈ গৈছিলোঁ। তাৰপৰা পানী আনিবলৈ গৈ পানি আমাৰ মানে ছাগলীজনী আছিলে, ছাগলীজনী তেতিয়া মানে অকণমান চাব পৰা মানে হেৰি হৈ আছিলে, গাভিনী হৈ আছিলে মানে। গাভিনী হৈ থকাৰ কাৰণে বোলো ক'ৰবাত পোৱালি দিব নেকি বুলি কৈ মানে চাব যাওঁতে মানে পানী আনি জাষ্ট থৈ পানি থোৱাৰ পিছতে মই অকণমান দেৰি ৰখি আছোঁ আৰু মানে তাতে মানে জিলিকি আছে নহয়, অলপহে ওলাই আছে ইমানকণ মানুহ। তাৰপৰা জিলিকি থকা অৱস্থাত মই চাই আছোঁ, মই মানে আগত দেখা বলমা দিলীপৰ ঘৰত চিনি পোৱা নেকি চাগে পাইছিলে। তেতিয়া আমি সৰু সৰু এতিয়া অকণমান ফাই মানে চতুৰ্থ তৃতীয়মানত পঢ়া হ'লে তেতিয়া আমি তেতিয়া মা বাইকে পাই পানি আমি দখি পানি ধৰ মানে মামাহঁতৰ লগত যাওঁ নহয়, সিহঁতৰ আমাৰ মাহঁতৰ নিজৰ নিচাকৰ ঘৰ হয় জীয়েক, আমি তেতিয়া যাওঁ নহয়। তেতিয়া দেখি পিনি চুব নিদিয়ে মানে কচত ভাত হৈছে, চুব নিদিয়া দেখি এই নুচুং তেতিয়াহ'লে মানুহজন অকণমান কিবা এটা শুন নেকি ন, কিবাও ক'ব নালাগে। তাৰপিছত আৰু তেনেকৈ মোৰ এতিয়া মনত আহিলে যে অঁ আমিচোন ঢেকীয়াফুল লগত দেখিছোঁ নহয় এনেকুৱাই হয়। এতিয়া চিঙি বাল্টিঙতে ভৰাই কিনি লৈ আহি আৰু টেবুলতে থৈ দিলোঁ সেই গৰু পিছবেলা হ'ল, ল'ৰা তেতিয়া স্কুলৰ পৰা আনিবলৈ হ'ল তেনেকৈ থৈ দিলোঁ। তাৰপিছত আৰু বাপেকে ওচৰতে কাম কৰি আছিলে, কাম কৰি থকা সময়কণত মই ধৰ তেতিয়া কাকো কোৱা নাই, মোৰ তেতিয়া তাঁত এখন লগাই থোৱা আছিলে মানে তাঁতখন সেই তিলৰ বেহি সেইডোখৰতে মই ববিন কৰি আছিলোঁ, তেতিয়া সিহঁতকো কোৱা নাই। তাৰপিছতে বাপেকক ক'লোঁ মোৰ ঢেকীয়াফুল হোৱা নাই কিজানো, মই খালী হয় হয় লাগিছে কিন্তু হয় নাই হয় সেইটো ক'ব নোৱাৰো, তাৰপৰা কাকো কোৱা নাই। গধূলি সময়কণতে চবকে কৰিলোঁ আৰু তবি হয় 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 চবে হেৰি উলিয়ালে ঢেকীয়াখন নামঘৰত হয় নে নহয় চাম, মই বোলো হয় সেই এইজোপা মই বোলো কোৱা হয়। তাৰপৰা তেনেকৈ তাৰপৰা জেগাডোখৰত হয়নে নহয় তোক বিশ্বাস কৰিব নোৱাৰা বুলি চবেই চালেগে তাৰমানে, তেতিয়া চাই মেলি আহিহে হয় বুলি তেনেকৈ থাকিলে ঘৰত ছাইডত থৈ দিলোঁ। থৈ দিয়াৰ পিছত বনি চনি জ্বলাই মেলি থাকিলে তেতিয়া সপোনত দেখুৱালোঁ কাকো চুব নোৱাৰি গা চাৰ শুব নোৱাৰিলোঁ চোৱা দিনাখনৰ পিছৰপৰা। তাৰপৰা যেতিয়া মানে প্ৰথম মইতো নেজানো চুইছে চবেই চুইছে ধৰি লওক, চোৱাৰ পিছত মই মানুহজনী শুব নোৱাৰোঁ চোৱাত মামাই উঠি যাওঁ, গাটো গোটেইটো গৰম উঠি যায় কিবা এটা অঁ তেনেকুৱা হৈ যায়, গোটেই গাটো গৰম উঠি যায় গোটেই যে মানুহখনে চুলে যে প্ৰথম দিনাখনি নেক্সট দিনাখনি মানে মই শুব নোৱাৰা পোৱা শুব নোৱাৰা এতিয়া মই পুৱাৰপৰা মই মাছ মাংস অনলি মানে খাব নোৱাৰোঁ, এতিয়া সোমাবলৈও নিদিওঁ তেনেকুৱা নিচিনা হৈছে তেনে। এতিয়া মানে এতিয়া সেই এতিয়া পালে মানে ফুল বাধৰ পোৱাৰ কাৰণে যে কি হ'ব সেইটো মই নাজানো, কিন্তু মই নিজে খাব নোৱাৰোঁ। তাৰপিছত মাছ মাংস খালে মোৰ মানে মানুহজনী কিবা একদম নিজৰ আত্মাটো যেন ওলাই যাবগৈ তেনেকুৱা নিচিনা লাগে ধৰি লওক, তেনেকুৱা লাগে নিচিনা লাগে। তাৰপৰা এতিয়া কৰি আছোঁ আৰু মানুহজনে যিমান মদ পানী খাইছিলে এতিয়া মদ পানীটো বন্ধ হৈ থাকিলে যেনিবা, অকণমান আগতে যিমান মানে কিমান মানে হেৰি হৈছিলে এতিয়া অকণমান মানে হেৰি হৈছে আৰু ধৰ্মৰ ক্ষেত্ৰত লৈ মানে মই অকণমান বিশ্বাস কৰা হৈছে। এইভাগ নাছিলে নহয় ন গোঁসাই ঘৰ ভাগ? নাই ৰাইজে বনাই দিলে, এতিয়া ফুলপা পোৱাৰ পিছতহে বনাইছে, পোৱা পাওঁতে বনাই দিলে ৰাইজে। আৰু মানুহ দুনো অহা যোৱা কৰি থাকে আহে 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 কিছুমান, এতিয়া ৰাজা শাল দান দি থৈ গৈছে সি বগা ৰাজা এটাই, তাৰপাছত আছে সেয়া দি থৈ গৈছে। তাৰমানে ল'ৰাজনে আত আহি প্ৰমাণ পালে যে বনি চনি জ্বলাই চাকৰি পালে সেয়া ক্ষেত্ৰত মানে দান দিলে পইচাও দিলে তেনেকৈ মোক বা সহায় কৰি থৈ গৈছে, মানে তেল চেল কিনিবৰ কাৰণে পইচা দি থৈছে এহেজাৰ বা দুহেজাৰ তেনেকৈ পইচা বুলি হেৰি নহয় আৰু ধৰি লওক ক'বলগীয়া কথা, তেনেকৈ হাঁহ হাল দি থৈ গৈছে খালী এতিয়া হাঁহ হাল মাইকীহে যেনিবা দুইজনী। তোমাৰ নামটো কি? নমস্কাৰ, তুমি কোন ক্লাছত পঢ়া? ফুলপা কোনডোখৰ পাইছিলে? এই খালটো মানে পাৰে জেগাডোখৰ খানাও আছে, এতিয়া মাটি মানে যোনে পোনে নিলে দেখি মানুহে মাটিডোখৰ কিবা কৰি পিনে নিলে তাৰ মানে তলত থকা মাটিবোৰ খানা ইমান অকণমান গাত আছে, তাহলে হেৰি ঘাঁহ গজি আছে যে সেইখিনিতে এতিয়া আছে।